সুপ্ৰভাত জনালোঁ সকলোকে। মই আজি জালত লগা মাছ, কাৱৈ মাছ, গৰৈ মাছ, মাগুৰ মাছ এনেকুৱা ধৰণৰ মাছ যিহেতু জালত লাগি আছে, মিষ্টাৰে জালত ধৰি লৈ আহিলে আৰু তাৰে ৰেচিপি এটা বনালোঁ। বেলেগ ভিডিঅ' বনাবলৈতো আমি বাহিৰত নাযাওঁ ন, ঘৰতে থাকোঁ, চিলাই ভিডিঅ'বোৰ দি থাকোঁ আৰু তাৰে মাজত 2-এটা ৰেচিপিও দি আছোঁ আৰু কাপোৰৰ লগতো ব্যৱসায়ৰ লগত মই জড়িত আছোঁ। আৰু এইফালে দেখিছেনে সৰু মাছ, এয়া সৰু মাছ যে সাৰৰ চৰচৰি হওক, টেঙা চৰচৰি হওক, মোৰ যে একদমেই প্ৰিয় হয়। আপোনালোকৰ সৰু মাছবোৰ খাই ভাল লাগে নে নালাগে মোক জনাব হা। আৰু এটা কথা, মই দৈনন্দিন কামবোৰ যিহেতু মই কৰি আছোঁ ন, আপোনালোকে বেলেগ মন্তব্য একেবাৰে নিদিব। এতিয়া সৰু মাছখিনি মই ভাজি লৈছোঁ। ভাজি হোৱাৰ পাছত ইফালে আকৌ মই ৰেডি কৰিম, মানে বিলাহী দি মই আঞ্জাখন বনাম। তাৰ বাবে 3টা বিলাহী লৈছোঁ। বিলাহীটো ফাইনেলি কাটি ল'লোঁ। কাটি লোৱাৰ পাছতে এতিয়া এটা মিডিয়াম সাইজৰ পিঁয়াজ, পকা জলকীয়া, যিহেতু টেঙাৰ হয়, আৰু মাছখিনি ভাজা মই নেদেখালোঁ দেই। চাওকচোন ফাইনেলি ভাজাও হৈ গ'ল। আৰু এনেকুৱা মাছ সাধাৰণতে টেঙা দি খাই ভাল লাগে। আৰু ৰোৱা তেলতে মই পিঁয়াজ আৰু জলকীয়া দি তাতে বিলাহীখিনি দি সোৱাদ অনুসৰি হালধি আৰু নিমখ দি এতিয়া ধুনীয়াকৈ লৰাই দিছোঁ। আৰু মই জুইতে কাম কৰোঁ দেই। জুইত বনোৱা প্ৰতিটো বস্তুৰে সোৱাদ বেলেগ বেলেগ হয়। ফাইনেলি মই পানী ঢালি দিলোঁ। এতিয়া পানী ঢালি দিয়াৰ পাছতে উতলিবলৈ আৰম্ভ কৰিছে। চাওকচোন উতলি আছে আৰু উতলি থাকোঁতেই মই মাছটো তাতে ঢালি দিলোঁ। চাওক, আৰু এতিয়া ধুনীয়াকৈ উতলিব লওঁতে মই ভাজা পিঠাগুড়ি, আপোনালোকে ভাজা পিঠাগুড়ি দিয়ে নে নিদিয়ে ক'বচোন। মানে তেতিয়া টেঙাৰ আঞ্জাখন অলপমান ঘন হৈ পৰিব আৰু খাবলৈ খুবেই ধুনীয়া হৈ পৰে। ফাইনেলি মই উতলি আছে আৰু এতিয়া মই নমাই দিলোঁ। চাওক কিমান যে ধুনীয়া লাগে। আৰু এইখন আঞ্জাৰ সোৱাদটো এনেও বেলেগ হয় ন, যিহেতু টেঙাৰ আঞ্জা হয়। ফাইনেলি মই ৰেডি কৰিলোঁ থালখন। আপোনালোকে এনেকৈ খায় নে নাখায়, এনেকৈ বনাই নে নবনাই মোক কমেণ্ট এটা কৰিব। তাৰ বাবে মই ৰেডি কৰি ল'লোঁ। এইফালে লাই শাকৰ চাটনি, ভাজা মাছ আৰু সেয়া টেঙাৰ আঞ্জা।